Hello guys, welcome back to my YouTube channel Lucky Diary. তো বন্ধুসকল চাওক মই যোৱা কেইখনমান ভিডিঅ'ত অনলাইন এক্সামৰ এক্সাম প্ৰচেছ সম্পৰ্কে আলোচনা কৰিছোঁ লগতে অনলাইন এক্সামৰ বাবে আপোনালোকে PDF ফাইল এখন কেনেকৈ বনাব পাৰে সেই সম্পৰ্কে অতি সহজ পদ্ধতিৰে মই আপোনাক দেখুৱাই দিছোঁ লগতে 2020 ত যেতিয়া অনলাইন এক্সাম হ'ল মই নিজে অনলাইন এক্সাম দিছিলোঁ আৰু মোৰ অনলাইন এক্সামৰ এক্সপেৰিয়েন্সৰ পৰা আপোনালোকৰ লগত অনলাইন এক্সামৰ কেইটামান টিপছ সম্পৰ্কে আলোচনা কৰিছোঁ যদি আপনি ভিডিওখিনি চোৱা নাই তেতিয়াহ'লে ডেসক্ৰিপশন বক্সত আপনি লিংক পাই যাব তাৰ পৰা আপনি ভিডিওখিনি চাই ল'ব তো বন্ধুসকল আজি এইটো ভিডিওত আপোনালোকক দেখুৱাম যে আপোনালোকে অনলাইন এক্সাম দিবলৈ হলে চাওক আপোনালোকে ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত যিখন ইমেইল আইডি আৰু যিখন মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিল সেই ইমেইল আইডি আৰু সেই মোবাইল নম্বৰটো থকাটো একান্ত প্ৰয়োজনীয় কাৰণ আপোনালোকে অনলাইন এক্সাম দিবলৈ হলে আপোনালোকে এখন ইউজাৰ আইডি আৰু পাছৱৰ্ড দিব আৰু সেই ইউজাৰ আইডি আৰু পাছৱৰ্ড আপোনালোকক সেই ইমেইল আইডি আৰু মোবাইল নম্বৰৰ জৰিয়তে দিব আৰু আপোনালোকে ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত যিখন ইমেইল আইডি আৰু যিখন মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিল সেই ইমেইল আইডি আৰু মোবাইল নম্বৰটো যদি আপোনাৰ লগত নাই তেতিয়াহ'লে আপোনাৰ চিন্তা কৰিবলগীয়া একো নাই আপুনি সেই ইমেইল আইডি আৰু মোবাইল নম্বৰটো চেঞ্জ কৰি বেলেগ এখন ইমেইল আইডি আৰু বেলেগ এখন মোবাইল নম্বৰ আপুনি দিব পাৰিব তো আপনি এই ইমেইল আইডি আৰু মোবাইল নম্বৰ আপনি চেঞ্জ কৰি কেনেকৈ বেলেগ এখন ইমেইল আইডি বা বেলেগ এখন মোবাইল নম্বৰ আপোনালোকে দিব পাৰিব সেই সম্পৰ্কে আপোনালোকক এইটো ভিডিঅ'ত অতি সহজ পদ্ধতিৰে দেখুৱাই দিয়া হ'ব আপোনালোকে কেনেকৈ চেঞ্জ কৰিব পাৰে আপোনালোকক লাইভ প্ৰুফ আপোনালোকক দেখুৱাই দিয়া হ'ব গতিকে আজিৰ এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ আপুনি চাই থাকিব তাৰ লগতে আপুনি যদি এইটো চেনেলত নতুন আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আগলৈ আপলোড কৰা ভিডিঅ'সমূহ আপুনি সকলোতকৈ আগত চাব পাৰে তো বন্ধুসকল বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল চাওক আপোনাৰ ইমেইল আইডি আৰু মোবাইল নম্বৰটো চেঞ্জ কৰিবলৈ আপোনাৰ মোবাইল বা ল্যাপটপৰ এটা ব্ৰাউজাৰ ওপেন কৰিব ওপেন কৰি লোৱাৰ পিছত আপুনি সাৰ্চ বাৰত আহি আপুনি জিঅ' পোৰ্টেল লিখি আপুনি সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত ইয়াতে প্ৰথম যেটো লিংক ইয়াতে শো কৰিব চাওক গুৱাহাটী ইউনিভাৰ্চিটি এই লিংকত আকৌ আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আকৌ আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ ওপেন হৈ আহিব তাৰ পিছত চাওক ইয়াতে প্ৰথম যেটো লিংক ইয়াতে দিয়া আছে ষ্টুডেন্ট পোৰ্টেল এইটো লিংকত আকৌ আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আকৌ আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ ওপেন হৈ আহিব আপুনি চাওক ইয়াতে আপোনাৰ ইয়াতে আপোনাৰ ৰোল নম্বৰ আৰু আপোনাৰ পাছৱৰ্ড লগতে আপোনাৰ ক্যাপচাৰ কোডখিনি ভৰাই ইয়াতে আপোনাৰ লগইন হ'ব লাগিব চাওক ইয়াতে প্ৰথমতে ইন্টাৰ লগইন আইডি ইয়াতে আপোনাৰ ৰোল নম্বৰ ভৰাই দিব তাৰ তলত চাওক ইয়াতে পাছৱৰ্ড দি আছে আপুনি পাছৱৰ্ডত আপোনাৰ ডেট অফ বাৰ্থ ইয়াতে ভৰাই দিব তাৰ তলত চাওক ইয়াতে ক্যাপচাৰ কোডত দুটা সংখ্যা যোগ কৰি যিমান হয় আপুনি ইয়াতে ভৰাই আপুনি লগইনত ক্লিক কৰি দিব লাগিব মই প্ৰথমতে গোটেইখিনি ডিটেইলছ আগতে ইয়াতে ভৰাই লৈ আছো তো আপুনি গোটেইখিনি ভৰাই লৈ আপুনি লগইনত ক্লিক কৰি দিব তো আপনি লগইনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ ওপেন হৈ আহিব তাৰ পিছত চাওক ইয়াতে কৰ্নাৰত আপোনাৰ নেম দিয়া থাকিব ইয়াতে আপনি নেমত ক্লিক কৰি দিব তাৰ পিছত চাওক ইয়াতে প্ৰফাইল দিয়া আছে আপনি প্ৰফাইলত আকৌ আপনি ক্লিক কৰি দিব তাৰ পিছত ইয়াতে আপোনাৰ প্ৰফাইল শো কৰিব ইয়াৰ পৰা আপনি আপোনাৰ ইমেইল আইডি আৰু মোবাইল নম্বৰ ইয়াৰ পৰা আপনি চেঞ্জ কৰি ল'ব পাৰিব চাওক তলত ইয়াতে এডিট অপচন দিয়া আছে আপোনাৰ এডিট প্ৰফাইল এডিট পাৰ্সোনাল ডিটেইলছ ইয়াতে আপনি ক্লিক কৰি দিব আকৌ ইয়াতে ক্লিক কৰি দিয়াৰ পিছত চাওক ইয়াৰ পৰা আপোনাৰ মোবাইল নম্বৰ আৰু ইয়াৰ পৰা আপুনি ইমেইল আইডি আপুনি চেঞ্জ কৰি ল'ব পাৰিব চাওক ইয়াতে মই প্ৰথমতে এই মোবাইল নম্বৰৰ পৰিৱৰ্তে মই বেলেগ এখন মোবাইল নম্বৰ ইয়াতে বহাই লৈ আছো তাৰ পিছত মই আৰু এখন ইমেইল ইয়াতে বহাই লৈ আছো তো আপনি নতুন ইমেইল আইডি আৰু মোবাইল নম্বৰ বহাই দিয়াৰ পিছত চাওক তলত ইয়াতে সেভ অপচন দি আছে আপনি সেভ অপচনত ক্লিক কৰি দিব সেভ অপচনত ক্লিক কৰি দিয়াৰ পিছত চাওক ইয়াতে ৰেকৰ্ড আপডেট সাকসেসফুলি ইয়াতে হৈ গৈছে আপনি তাৰ পিছত ওকে ক্লিক কৰি দিব আপনি ওকে ক্লিক কৰি দিয়াৰ পিছত আকৌ ইয়াতে পেজখন লোডিং হ'ব পেজখন লোডিং হোৱাৰ পিছত আপনি আকৌ আপনি প্ৰফাইলত আহিব ইয়াতে চাওক তলত আপনি আহিব তলত আহি আপনি ইয়াতে চাওক আপোনাৰ যিখন ইমেইল আইডি আছিল ইমেইল আইডি ইয়াতে চাব আপনি চেঞ্জ হৈ গৈছে আকৌ পাৰিলে আপনি পাৰ্সোনাল ডিটেইলছত যায় আপনি তাতে আপোনাৰ মোবাইল নম্বৰ চেঞ্জ হৈছে নাই আপনি মোবাইল নম্বৰ ইয়াতে আপনি আকৌ আপনি চেক কৰিব পাৰিব তলত আপনি এইখন সম্পূৰ্ণ ধৰণৰ হৈ গৈছে আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিটো চেঞ্জ হৈ গৈছে তো আপনি এনেকুৱাকৈ ইজি ষ্টেপ ফলো কৰি আপনি মোবাইল নম্বৰ আৰু ইমেইল আইডি আপনি ইয়াতে চেঞ্জ কৰি ল'ব পাৰিব কোনো ধৰণৰ অসুবিধা নহয় তো বন্ধুসকল চাওক আপোনালোকক যেনেকুৱাকৈ দেখুৱাই দিয়া হ'ল ঠিক এনেকুৱা ধৰণে আপোনালোকৰ ইমেইল আইডি আৰু মোবাইল নম্বৰটো আপুনি চেঞ্জ কৰি ল'ব পাৰিব আৰু যদি কিবা কাৰণত আপুনি চেঞ্জ কৰি ল'ব নোৱাৰে যদি কিবা অসুবিধা পায় তেতিয়াহ'লে নিশ্চয় মোক কমেন্ট বক্সত জনাব মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম লগতে চাওক অনলাইন এক্সামৰ যিকোনো ধৰণৰ সহায়ৰ বাবে আপুনি মোৰ লগত যোগাযোগ কৰিব পাৰে মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম তো বন্ধুসকল আজিৰ ভিডিঅ'ত এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগে তে লাইক কৰিব আৰু যদি চেনেলত নতুন হৈছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আগলৈ আপলোড কৰা ভিডিঅ'সমূহ আপুনি সকলোতকৈ আগত চাব পাৰে আৰু বন্ধুসকল চাওক আজিৰ এই ভিডিঅ'টো আপোনাৰ
সকলো বন্ধু বান্ধৱীলৈ নিশ্চয় শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এই ভিডিঅ'টো চাই তেওঁলোকৰ ইমেইল আইডি আৰু মোবাইল নম্বৰটো চেঞ্জ কৰি ল'ব পাৰে। তো বন্ধুসকল আজিলৈ ইমানেই। থ্যাংকস ফৰ ওয়াচিং দ্য লাকি ডায়েৰী।